নিশা কাউলিৰ বিভিন্ন প্ৰান্তত বন্যহস্তীৰ তাণ্ডৱ। বন্যহস্তীৰ বৃহৎ জাকে মানুহৰ বাসগৃহ ভাঙি শালি ধান খাই তহিলং কৰাৰ উপৰিও তামোল নাৰিকল বাগানতো বিস্তৰ ক্ষতি কৰিছে। তামোলপুৰ মহকুমাৰ কাউলিৰ নাৰায়ণপুৰ চন্দনপুৰ নবীন গাঁৱত নিশা হাতী খেদাত ব্যস্ত থাকিল অঞ্চলটোৰ ৰাইজ। হাতীৰ উপদ্ৰৱত এইদৰে দৈনিক উজাগৰে পাৰ কৰিবলগীয়া হৈছে বৃহত্তৰ অঞ্চলটোৰ ৰাইজে। উল্লেখ্য যে বিগত এমাহ ধৰি বনৰীয়া হাতীৰ বৃহৎ জাক এটাই ধাৰাবাহিকভাৱে উপদ্ৰৱ চলাই মানুহৰ ঘৰ দুৱাৰ বাৰীৰ তামোল নাৰিকল ভাঙি বিঘাই বিঘাই পকা ধান খাই তহিলং কৰিছে। আৰু বনৰীয়া হাতীয়ে সীমান্ত অঞ্চলৰ কৃষকসকলৰো শ শ বিঘা পকা ধান খাই তহিলং কৰাৰ লগতে সহস্ৰাধিক ফল ধৰা তামোল গছ ভাঙি নষ্ট কৰিছে। বনৰীয়া হাতীৰ ধাৰাবাহিক এই উপদ্ৰৱৰ পৰা পৰিত্ৰাণ পাবলৈ এতিয়া বিনিদ্ৰ ৰজনী কটাবলগীয়া হৈছে বিভিন্ন প্ৰান্তৰ ৰাইজে। ভাঙিছে, এতিয়া লাও খেতি আছে, এইটো পাৰি কৃষি নষ্ট কৰিছে, কলগছ ভাঙিছে, আৰু এইটো ৰাস্তাদি যাই যাই আমাৰ ঘৰত যাই ধান খাইছে, ঘৰ ভাঙিছে, বাচন বৰ্তন চাইকেল টাইকেল যি মানে যাৱতীয় বস্তু বহুত ক্ষতিগ্ৰস্ত কৰিছে। আৰু এইবিলাক ক্ষতিগ্ৰস্ত কৰাটো আমি ভাবোঁ যে আমাৰ ইয়াৰ যিটো ফৰেষ্ট বিভাগ, ফৰেষ্ট বিভাগৰ যিটো মানে হাতীৰ যিটো উৎপাত মোটামুটি 800-900 তামোল গছ ভাঙি উৎপাত কৰি দিছে। আৰু এইফালে আহক, এইটো চাওক বাঁহ, সেইফালে আহক, থোড়া জোর জোর সে বলি ইসমে জোড়া হুয়া ইসমে তামোলপুরৰ পৰা সুমন গৰটুলা, অসম টুডে। হাতির উপদ্রব আজি নহয়, মোটামুটি আজি কেইবছৰ ধৰি হাতীৰে এই টাইমত হাতীয়ে উপদ্ৰৱ কৰে। তো আমাৰ এতিয়া এটা ষষ্ঠা কেম্প আছে, অকামিলা কেম্প, এতিয়া এজন দুজন মানুহ থাকে, দৰকাৰ প্ৰয়োজনত তেখেতক নাহে, তেখেতৰ তাতেও কিবা আছে না নাজানো। কিন্তু মই বিভাগীয় ষষ্ঠাৰ ডিপাৰ্টমেণ্টক অনুৰোধ জনাওঁ যাতে এই হাতীৰ উপদ্ৰৱ যাতে উপদ্ৰৱ পৰা যায় বা আমি দুখীয়া মানুহ বাচি কেনেকৈ বাচিব পাৰোঁ। আৰু এটা ডাঙৰ কথা এটা হ'ল লাইট, চৰকাৰে লাইট দি আছে লাইট, কিন্তু আমাৰ এই অঞ্চলত কোনো কোনো গাঁৱত এটা লাইটো পোৱা নাই। গতিকে মই বিভাগীয় কৰ্তৃপক্ষক অনুৰোধ জনাওঁ যাতে অনতিপলমে যাতে আমাক লাইটৰ ব্যৱস্থা কৰি দিয়ে, আৰু যাতে খবৰ আমি খবৰ পোৱাৰ লগে লগে যাতে ডিপাৰ্টমেণ্টৰ মানুহ আহে। হাতী উপদ্ৰৱৰ কথা কৈছে, বনত ফৰেষ্টাৰ যে খাবলৈ একোৱেই নাই, ফৰেষ্টাৰ কিছুমান মানুহ আজিৰ পৰা বহুত আগৰ পৰা কিছুমান মানুহ বহি পেলাই ফৰেষ্ট উদাং কৰি দিছে। এতিয়া ফৰেষ্ট হাতী থকা জেগাই নাই, গতিকে সেই হাতী এতিয়া কি কৰিব? যদি এনেকুৱা যদি ভৰি আগৰ ফৰেষ্ট যদি চৰকাৰে যদি মুকলাই নিদিয়ে, হাতীয়ে আমাক দৰে খাই দিব কেতিয়াবা। তো এইখিনি মই ক'লোঁ যাতে বৰ্তমান অনতিপলমে আমাৰ লাইটৰ টৰ্চ লাইটৰ ব্যৱস্থা কৰি দিয়ক চৰকাৰে।